ୱେଲମାର୍କ ଲୋ ପ୍ରେସରରେ ପରିଣତ ହେଲା ଉତ୍ତର ପୂର୍ବ ବଙ୍ଗୋପସାଗରର ସୃଷ୍ଟ ଲଘୁଚାପ ଏହା ବର୍ତ୍ତମାନ ଅଧିକ ଘନୀଭୂତ ହେଉଛି ଆଗାମୀ ଚବିଶ ଘଣ୍ଟାରେ ଏହା ଅବପାତ୍ର ରୂପ ନେଇପାରେ ଦୁଇ ତିନି ଦିନ ଭିତରେ ଏହା ଉତ୍ତର ଓଡ଼ିଶା ଅତିକ୍ରମ କରିବା ନେଇ ସମ୍ଭାବନା ରହିଛି ଲଘୁଚାପ ପ୍ରଭାବରେ ରାଜ୍ୟରେ ଆହୁରି ତିନି ଦିନ ପ୍ରବଳ ବର୍ଷା ହେବାର ସମ୍ଭାବନା ରହିଛି ଆଜି ସତର ଜିଲ୍ଲାରେ ପ୍ରବଳରୁ ଅତି ପ୍ରବଳ ବର୍ଷା ହେବ ସେହିପରି ଆଠ ଜିଲ୍ଲାକୁ ଅରେଞ୍ଜ ଏବଂ ନଅଟି ଜିଲ୍ଲାକୁ ୟେଲୋ ୱାର୍ଣ୍ଣିଂ ଜାରି କରିଛି ପାଣିପାଗ କେନ୍ଦ୍ର

দেখু মন্দাগিনী যে পূৰ্ৱ বংগোপৰৰে সৃষ্টি হৈ লঘুচাপৰ ভদ্ৰক কথা যদি কয় গত কালি সামান্য বৰ্ষা অনুভৱ হ'ল তাৰপৰা আজি সকাালু সামান্য কোহলা পাক কৰিছে তাৰ সৈতে পৱন হালকা পৱন দা পৱন দোঁ ঝিপ ঝিপ বৰ্ষা হ'ল কিন্তু যদি বা কথা কয় এই নিটি যোন বৰ্ষা হৈছিল তাৰপৰা বৰ্তমান যোনভাৱে ভাৱে বৰ্তমান লঘুচাপৰে বৰ্ষা বৰ্তমান হ'ল নিশ্চিতভাৱে কৈপাৰ চাছপাই উপযোগী হৈ পাৰিছে বা চাছী কূল গোটেই প্ৰকাৰ স্বাৰ্থ আনি পাৰিছে কাৰণ যোনভাৱ ভাৱেৰে নিটি বৰ্ষা হ'ল চাছী কূল প্ৰভাৱিত হ'ল তে এই বৰ্ষা নিশ্চিত ভাৱে চাছীমানকৰ গোটেই প্ৰকাৰ সুবিধা কৰিছে তে অন্পক্ষ যদি কয় বৰ্ষা যোন বিভিন্ন প্ৰকাৰ যোন আমি বা কথা যদি কয় বা চহৰৰে নিশ্চিত ভাৱে যোন ড্ৰেনেজ সমস্যা বিভিন্ন প্ৰকাৰ যোন উপকূলৱৰ্তী অঞ্চলৰ যোন গ্ৰাম মানক ওলাইছিল নিশ্চিতভাৱে প্ৰভাৱিত হ'ব কাৰণ দেখন্তু ড্ৰেনেজ সমস্যা দীৰ্ঘদিন যি সমস্যা ৰৈছিল তাৰ বৰ্ষা এই যে আগামী লঘুচাপ নিশ্চিতভাৱে বা কিছু অঞ্চল প্ৰভাৱিত হোৱাৰ যা আশংকা কাৰণ ড্ৰেনেজ সমস্যা দীৰ্ঘদিন ধৰিকি লাগি ৰৈছিল আৰু লোকৰ অভিযোগ থাকিলে নিশ্চিতভাৱে জিলা প্ৰশাসন ইয়াৰ উপৰি নজৰ ৰখিছে তেবে বৰ্ষা বৰ্তমান সামান্য কোহলা পাগ কৰোঁ তাৰ সৈতে সামান্য পৱন বহু কিন্তু বৰ্তমান কোহলা পাগ কৰিছে বৰ্ষাৰ বৰ্তমান হৈ নাই কিন্তু বালেশ্বৰ ভদ্ৰকেৰে সামান্য যি উপকূলৱৰ্তী অঞ্চল মানক বৰ্ষা আৰম্ভ হৈছিল বৰ্ষা হ'ব তাতে কোহলা পৱন আৰপাৰ মন্দাগিনী তবে সঞ্জয় আগামী দুই তিন দিন পর্যন্ত এই প্রভাব জারি রহব সমুদ্র সমুদ্রক কিভাবে দেখুম সমুদ্র কত অশান্ত রয়েছে এবং সমুদ্র কূলবর্তী যে লোক মানে রয়েছেন সে অন্যত্র কোশি জায়গায় স্থানা হলে কি মৎস্যজীবিক কথা কখন কেবে নিশ্চিতভাৱে দেখোন জিলা প্ৰশাসন পক্ষ মৎসীৱী মানে ৰখি উপকূলবৰ্তী অঞ্চল মানৰ সু জিলা প্ৰশাসন পক্ষ বাৰণ কৰাই যোন দুইদিন ধৰিকি যোনভাৱে ভাৱে লঘুচাপে ৰ প্ৰকোপ ৰজি তাহি সমুদ্ৰক যিব বাৰণ কৰা যায় জিলা প্ৰশাসন নিশ্চিতভাৱে যে এই দৃষ্টি রাখিছি যে আগামী সময় যদি আগামী দুই দিনে যদি প্রবল অতি প্রবল বর্ষা হুয়ে কিন্তু সেইভাবে ভাবে কিছু দেখা তাহলে নিশ্চিত ভাবে জেলা প্রশাসন এপ্রেম তৎপর অ এবং লোক এভাকুয়েটেড করে যাবার মধ্যে প্রস্তুত অ্যাঁ জেলা প্রশাসন পক্ষে সূচনা মিছি কিন্তু বর্তমান পর্যন্ত পাগরে সামান্য টিকি বদলি কিন্তু বর্তমান সুদ্ধা বর্ষা আরম্ভ হয়ে না বালেশ্বর সামান্য কহলা পাক সহ ঝিপ বর্ষা হোচ্ছে এবং যে কথা পাণিপাগ সূচনা পক্ষে যে সূচনা মিছিল देखिप चित्र जे कोहला पवनची बहुत बहुत धन्यवाद संजय आपण सूचना पाए